নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। হায়াৰ ছেকেণ্ডেৰী পাছ কৰা বন্ধু বান্ধৱীসকলৰ কাৰণে 4712টা পদ মুকলি কৰি দিয়া হৈছে আৰু অফিচিয়েল নটিফিকেশ্যন আজি আহিছে আৰু বৰ্তমান সময়তো ইয়াৰ অনলাইন আবেদন লৈ থকা হৈছে। জাষ্ট ভেকেঞ্চিটো কিমান আছিলে সেইটো ঘোষণা কৰিছে আৰু ইয়াতে সকলোৱে এপ্লাই কৰিব পাৰিব। ইয়াতে আটাইতকৈ বেছি পোষ্ট আছে পোষ্টেল এছিষ্টেণ্টৰ, 3181টা পোষ্ট আছে। তো ভেকেঞ্চিটোৰ বিষয়ে ভিডিঅ'টোত কম সময়তে গম পাব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আগন্তুক DHS ট্ৰেন্সপৰ্ট ছেক্ৰেটেৰিয়েট এইবিলাক এক্সামৰ কাৰণে আপোনালোকে আমাৰ এই ই বুকখন কিনি ল'ব। 9500 প্ৰশ্ন উত্তৰ পাব মাত্ৰ 125 টকাত। ইডুকেশ্যন ফৰ আছাম .stores.instamuzu.com আহি আপোনালোকে ইয়াৰ PDF ফাইলটো কিনি ল'ব পাৰে। তো ইয়াতে SSC CHSLৰ ফালৰ পৰা যিটো ভেকেঞ্চি আহিছিলে 2020-21ৰ, সেই ভেকেঞ্চিটোৰ আণ্ডাৰত আজি ইয়াৰ যিটো পোষ্ট হ'ব 2020-21ৰ কাৰণে সেই পোষ্ট থকাৰ এখন নোটিছ মুকলি কৰি দিয়া হৈছে। আৰু ইয়াতে কি কি পোষ্ট আছে বুলি ক'লে আপোনালোকে গমেই পাইছে ইতিমধ্যে। আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো বহুতে সুধি আছিল যে SSCৰ এই CHSL ভেকেঞ্চি কিমান আছে, তো তাৰ আজিহে নোটিছ আহিছে আৰু মই আপোনালোকক নোটিছখনো দেখুৱাম। তো ইয়াতে যিখিনি পোষ্ট আছে তাৰে মেক্সিমাম পোষ্টৰ কাৰণে মাথো হায়াৰ ছেকেণ্ডাৰী আৰ্টছ ষ্ট্ৰীম বা যিকোনো ষ্ট্ৰীমৰ পৰা পাছ কৰা কেণ্ডিডেটে এপ্লাই কৰিব পাৰে। কিন্তু কেইটামান পোষ্টৰ কাৰণে, বিশেষকৈ DEO পোষ্টটোৰ কাৰণে ছায়েন্স ষ্ট্ৰীম লাগে, তেতিয়াহে এপ্লাই কৰিব পাৰে ইয়াতে। তো বন্ধু বান্ধৱীসকলে যদি এতিয়ালৈকে এপ্লাই কৰা নাই তেনেহ'লে মই আপোনালোকক কওঁ যে আপোনালোকে এতিয়াই এপ্লাই কৰক। ইয়াৰ লাষ্ট ডেট 15 তাৰিখ, কিন্তু আপোনালোকে 13 তাৰিখমানৰ পৰা ইয়াৰ এপ্লাই কৰিবলৈকে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব। ছাৰ্ভাৰ যথেষ্ট ডাউন হৈ যায় আৰু ইয়াৰ কম্পিউটাৰ বেছড টায়াৰ 1 এক্সামটো 12 এপ্ৰিলৰ পৰা 27 এপ্ৰিললৈকে অনুষ্ঠিত হ'ব 2021ত। আৰু চাওক, ইয়াতে ভেকেঞ্চিৰ কথা ক'বলৈকে গ'লে যিখন ভেকেঞ্চি চাৰ্ট আহিছে সেই চাৰ্টখন ইয়াতে আছে। তো লগতে আপোনালোকে যদি লুচেণ্ট জিকে ফ্ৰী PDF ডাউনলোড কৰিব বিচাৰে এই পেজটোতে পাব। সকলোবিলাক ডেছক্ৰিপশ্যনো আছে, ইয়াতে লুচেণ্ট জিকে PDF ডাউনলোড বুলি আছে। আৰু ভেকেঞ্চিটোৰ চাৰ্টখন একচুৱেলি ইয়াতে আছে, ভেকেঞ্চি নোটিছ বুলি মই লিংকটো দি দিছোঁ। SSCৰ ৱেবছাইটত আজি প্ৰকাশ পাইছে এইখন। তো এইখন হৈছে নোটিছখন। তো ইয়াতে চাওক, 2020ৰ কাৰণে এই ভেকেঞ্চিটো মুকলি কৰি দিছে আৰু এই ভেকেঞ্চিৰ চাৰ্টখন এনেকুৱা ধৰণৰ LDC JSA বা ইয়াতে পোষ্টেল এছিষ্টেণ্ট, এনেকুৱা ধৰণৰ সকলোবিলাক পোষ্টৰ কথা ইয়াতে উল্লেখ আছে। তো ইয়াতে PASA পোষ্টেল এছিষ্টেণ্ট, চৰ্টিং এছিষ্টেণ্ট মুঠ 3181টা পোষ্ট আছে আৰু বাকী প্ৰায় 1500-1600 পোষ্ট জুনিয়ৰ ছেক্ৰেটৰিয়েল এছিষ্টেণ্ট বা লোৱাৰ ডিভিজন ক্লাৰ্কৰ কাৰণে। আৰু যিটো DEOৰ পোষ্ট এইবাৰ যথেষ্ট কম আছে। তো ছায়েন্স ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'লে আপোনালোকে সেই পোষ্টকেইটাত ছিলেকশ্যন পোৱাৰ চান্স আছিলে, তাত দৰমহাৰ নিৰিখটো বেছি। তো বেলেগ একো পাৰ্থক্য নাই। তো নিশ্চয় আপোনালোকে ভেকেঞ্চিটোৰ বিষয়ে গম পালে সোনকালে এপ্লাই কৰিব আপোনালোকে যিখিনি বন্ধু বান্ধৱী হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে। আৰু ইয়াতে বয়সৰ সময়সীমাটো যদি আপোনালোকে গম নাপায় তেনেহ'লে ইয়াতে চাই লওক, 18 বছৰৰ পৰা 27 বছৰৰ ভিতৰত সকলোৱে এপ্লাই কৰিব পাৰে। OBCয়ে 30 বছৰলৈকে পাৰে, SC ST 32 বছৰলৈকে পাৰে, তাৰোপৰি PWDয়ে 37 বছৰ পৰ্যন্ত এই পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰে। এপ্লিকেশ্যন ফি 100 টকা দিব লাগিব OBC আৰু জেনেৰেলৰ ল'ৰাসকলে। ছোৱালীসকলে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে আৰু PWDয়েও দিব নালাগে। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।